সিগন্যাল দিলেন না আমার বাবা close that door. So I think you all are ready. Sorry for this killing your time. Actually, there was a network issue. So সময় মতে ক্লাস স্টার্ট কৰিব নোৱাৰাৰ কাৰণে I am very much sorry. Adjustment বহুত কৰিব লগা হ'ল actually I changed the place also. So আজি আমি পঢ়িম My Mother at 66. It is a poem written by Kamala Das. হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ কাৰণে এইটো পয়েমৰ পৰা মষ্টলি কুৱেশ্যনবিলাক আহে ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাকে আহে আৰু হায়াৰ ছেকেণ্ডেৰী ফাইনেলত পয়েমৰ পৰা হয়তো এক্সট্ৰা কেইটামান লাইন দি দিয়ে আৰু তাৰ তলত কেইটামান কুৱেশ্যন দি দিয়ে আদাৰৱাইজ চিম্পলি কুৱেশ্যনেই দি দিব বা এক্সট্ৰেক্টৰ পৰা আমি লিখিব পাৰোঁ চ' লেট আছ বিগিন লেট আছ ফাৰ্ষ্ট ট্ৰাই টু আণ্ডাৰষ্টেণ্ড দ্য পয়েম অ'কে So I hope you all guys are ready. Are you ready? Srishti, Shubham, Rudraksh, Vatsal? Yes, sir. ঠিক আছে তো আৰম্ভ কৰোঁ so before knowing the point to বুজাৰ আগতে actually we must understand about the point কাৰণ তেতিয়াহে poetor feeling আৰু poetor personality ওপৰতহে poem এটা compose কৰা থাকে আৰু a poet actually represents a time এজন কবিয়ে সেইটো সময়ক প্ৰতিনিধিত্ব কৰে যাৰ কাৰণে কোনটো সময়ত লিখা হৈছে কিটো সিচুৱেচনৰ লিখা হৈছে সেইটো সাইকোলজিটো জনা আমাৰ দৰকাৰ আছে so let us first understand My Mother at 66 about the poet it is in page number 98 of higher secondary second year book so Kamala Das she was born in 1934 in Malabar Kerala so bharator dakkhinaytto dakkhin phale south Indian state Kerala Malabar it's a famous place tat তেওঁৰ জন্ম হৈছিলে She is recognized as one of India's foremost poets. So, ভাৰতৰ ইংৰাজীত লিখা কবিতা লিখা বহুত কবিসকলৰ মাজত তেওঁ এজন foremost poets মানে তেওঁ আগশাৰীৰ বহুত মানে ভালকে লিখা poet এটা হয় Her works are known for their originality. এতিয়া ইয়াত কি কৈছে আমাৰ বহুত কবি থাকে কপি পেস্ট কৰা কবি কিছুমান থাকে নহয় ইয়াৰ কবিতা এটা টুকুৰা তাৰ কবিতা এটা টুকুৰা নিজৰ এটা কবিতা হৈ যায় তেনেকৈ বহুত কবিবিলাক আছে আমাৰ সমাজত বাট কন্ট্ৰাৰি টু দ্যাট কমলা দাসৰ কবিতাত অৰিজিনেলিটি আছে তাৰ মানে তেওঁ নিজৰ ভাষাৰে নিজৰ কথাৰে নিজৰ ফিলিংছবিলাক ৰিপ্ৰেজেণ্ট কৰিছিলে অৰিজিনেলিটি এণ্ড ভাৰ্চেটিলিটি তো ভাৰ্চেটিলিটি মানে শব্দটোৰ অৰ্থ হৈছে আমি ৰিয়েলিটি শ্ব'বিলাক চাওঁতে যে দেখোঁ ভাৰ্চেটাইল কেৰেক্টাৰ বুলি কয় যে তাৰ মানে কি जो character সকলো ৰূপত খাসত ঢাল খাব পাৰে that means suppose there is a situation of sadness to sadness expression কৰিব পাৰিব if their situation is for happiness to automatically আকৌ লগে লগে happinessত নিজক চেঞ্জ কৰিব পাৰিব that is called versatile character কিছুমান মানুহ আছে যিবিলাকৰ character in any situation never changes বহি থাকিব সব সিচুৱেচনতে তেনেকৈ বহি থাকিব suppose she is or he is in a party পাৰ্টিত আছে পাৰ্টিত হাঁহিমুখীয়া ফুটি থাকিব লাগে আৰু কাৰোবাৰ ঘৰত কোনোবা মানুহ যদি মৰিছে মাত লগাব যদি যাওঁ তেতিয়াহ'লে ইয়'ৰ ফেচ শুড বি গ্ৰেভ চিৰিয়াছ না কিন্তু কিছুমান মানুহৰ ফেচটো চেঞ্জ নহয় একেই থাকে না দেট ইজ নট ভাৰ্চেটাইল ভাৰ্চেটাইল মিনছ দেট চেঞ্জেছ একৰ্ডিং টু দ্য চিটুৱেশ্যন দেট ইজ কল্ড ভাৰ্চেটিলিটি চ' বিং আ পইট কমলা দাসৰ কি আছিলে যে একৰ্ডিং টু দ্য চিটুৱেশ্যন চি কুড হেভ তেওঁ লিখিব পাৰিছিলে চ' ভাৰ্চেটিলিটি and the indigenous means what is the meaning of indigenous you know local বুলি কওঁ যে আমি স্থানীয় indigenous flavor মানে তো আমি জানোই you most of you now today's generation knows this thing na flavor যেনে আইসক্রিম খাওঁতে আমাক flavor লাগে strawberry flavor লাগে তো a kind of taste or kind of we can say fragrance है ना sweetness এটা So indigenous মানে local color. এতিয়া কি হয় suppose I am writing a poem but the story and the background is not of any local character or any local environment or local situation তেতিয়াহ'লে ইয়াৰ যিকেইটা ৰিডাৰ আছে তেওঁলোকে তলত এটাচ কৰিব নোৱাৰিব suppose I am writing a poem based on American story so that would not be an indigenous thing মই অসমৰ কথাই লৈ যদি কবিতা লিখোঁ তেতিয়াহে মই indigenous flavorটো দিব পাৰিম so whatever she has written of her society mostly the poems he can say indigenous flavor of the soil
So Kamala Das has published many novels and short stories in English and Malayalam under the name Madhavikutty. So etu da ahibo pare, what was the nickname of Kamala Das? So ki namot likhisile tea Madhavikutty. Some of her works jene amar Assamiyat Hilabhadra boli ami jano. Tekhator asal naam ki Rewati Mohan Datta Chaudhary. Tamane there is a tradition of poets. The original naam tut nilikhe beleg eta nickname di likhe. Most it was actually older fashion. Nowadays poet bilake hetu use nokore, mostly nokore. Kintu agor bilake hetu korisile nijor original naam tu nidi beleg eta nickname ba pen name ami boli ko hetu korisile. So some of her works in English include the novel Alphabet of Last, a collection of short stories, Padmavati, the Harlot and other stories, in addition to 5 books of poetry. She is a sensitive writer who captures the complex subtleties of human relationship in lyrical idiom. My mother at 66 is an example. She is a sensitive writer. You know what is the meaning of sensitive? The word sensitive is related to our sensory organ. So we react when our sensory organs expresses something. Suppose that a bright color dekhilo, to amar sokue hetu dhara pore, and because of the sensory organ, that thing from the environment comes to our body. Mane minder creation nohoy, mane sensory organ of the instinct he instinct jeta kiba stimulate kore, then the reaction you give, you become sensitive. Okay, so amar koin hai ei daat je thanda pani lagile sensitive hoy to Sensodyne use kore, right? So sensitive writer who captures the complex subtleties of human relationship in lyrical idiom. Lyrical bane ki ja gabo pare, gan type of koribo pare. Aru koise complex subtleties of human relationship. Manuhar সম্পর্ক বিলাকৰ জটিলতা, manuhar সম্পর্ক যথেষ্ট জটিল. If you see the stories from Mahabharata and Ramayana, na দুটা ফ্যামিলিৰ মাজত কেনেকুৱা ধৰণৰ জটিলতা আছিলে, বাহিৰৰ পৰা বুজা নাযায় কিন্তু ভিতৰত হিটোক পেলাবৰ কাৰণে সদায় চেষ্টা কৰে. তেনেকুৱাও থাকে, কেতিয়াও পজিটিভ চেঞ্চো থাকে, নেদেখুৱায় কিন্তু ভিতৰৰ পৰা ভাল পায়. এণ্ড দিজ অল কমপ্লেক্সিটিজ অফ হিউমেন লাইফ সেই অকণমানকৈ কবিতাত নিজৰ লিখিছে. চ' বিফৰ ইউ ৰিড, আমি পঢ়াৰ আগতে আমি চাওঁ এজিং ইজ আ নেচাৰেল প্ৰচেছ. এজিং মানে কি, মানুহ যে সৰু জন্ম লয়, দেন গ্ৰ' আপ হয় আৰু এদিন চব বুঢ়া হ'বই লাগিব. দেট ইজ কল্ড এজিং ইজ আ নেচাৰেল প্ৰচেছ. আমি কোনেও বৃদ্ধতাক ৰখাব নোৱাৰোঁ. লাখ কোটি টকা দি হ'লেও আমি বুঢ়া নহ'ম বুলি ক'ব পাৰি নোৱাৰিম. ইফ ইউ চি দ্য হিষ্ট্ৰী, ইফ ইউ টাৰ্ণ অভাৰ দ্য পেজেছ অফ দ্য হিষ্ট্ৰী, আমি তেনেকুৱা বহুত পাইছোঁ যোনে বুঢ়া নমৰাকৈ থাকিবৰ কাৰণে বিভিন্ন উপায় কৰিছে, বাট ফাইনেলি দে ডাই. কোনো এনেকুৱা নাই যে নমৰ হ'ব. আৰু আমি জন্ম যদি লৈছোঁ আমি বুঢ়া হ'বই লাগিব আৰু আমি এদিন মৰিবই লাগিব. চ' এজিং ইজ এ নেচাৰেল প্ৰচেছ. আৰু ইটছ আ নেচাৰেল প্ৰচেছ. ৱাই ইট ইজ নেচাৰেল প্ৰচেছ? ইট কামছ উইথ দ্য নেচাৰ. মানে মই বিচাৰিলেও নিবিচাৰিলেও ইট হেপেন্স অট'মেটিকেলি. সেইকাৰণে নেচাৰেল প্ৰচেছ. চ' হেভ ইউ এভাৰ থট what our elderly parents expect from us? আৰু ইয়াত কৈছে কি আমাৰ অলপ ডাঙৰ যিখিনি পেৰেণ্টছ আছে সেই পেৰেণ্টছে আমাৰ পৰা কি এক্সপেক্ট কৰে আমি কেতিয়াবা ভাবি চাইছোনে? নো না? someone go and stop. So have you ever thought what our elderly parents expect from us? তো আমাৰ যেতিয়া মা দেউতাই যেতিয়া অলপ বয়স হৈ যায়, see two different things are there. আমি যেতিয়া জৱান থাকোঁ, ইয়ং থাকোঁ, তেতিয়া আমাৰ এক্সপেক্টেশ্যনবিলাক বেলেগ থাকে, ৰাইট? কিন্তু আমি যেতিয়া এজ হৈ যায় না, আমাৰ এক্সপেক্টেশ্যন আকৌ বেলেগ চেঞ্জ হৈ যায়. ছেইম পাৰ্চন যেতিয়া আমি ইয়ং থাকোঁ, এক্সপেক্টেশ্যন কি থাকিব আমাৰ? ফৰ ডেভেলপমেণ্ট থাকিব, একদম জোচ থাকিব, মই যেন হিমালয়ত খেলি মানে 1 ইঞ্চি চাইড কৰি দিব পাৰিম, হয়নে? চেষ্টাৰ অসাধ্য একো নাই. সেইটো কেতিয়াৰ কাৰণে? সেইটো ইয়ং এজৰ কাৰণে. যে এক্সপেক্টেশ্যন কি থাকে? যে মই সংসাৰৰ সকলো কাম কৰিব পাৰিম বুলি. এটা এজ হোৱাৰ পিছত এক্সপেক্টেশ্যন কেনেকৈ চেঞ্জ হৈ যায় বোলে? তেতিয়া কমফৰ্ট লাগে, আৰাম লাগে, ৰেষ্ট লাগে, আৰু মোৰ হৈ বেলেগে কাম কৰি দিব, মোক খুৱাব. আগৰ এক্সপেক্টেশ্যন কি থাকে? মই ইনকাম কৰিম আৰু মোৰ ল'ৰা ছোৱালীক খুৱাম. এজ হোৱাৰ পিছত কি হ'ব? মোৰ ল'ৰা ছোৱালীবিলাকে ইনকাম কৰিব আৰু মোক খুৱাব, মোক লালন পালন কৰিব. চ' দেট ইজ দ্য ডিফাৰেঞ্চ. নাও লেট us go to the main point. Okay, so the point is very simple. Line to line যদি আমি ভালকৈ বুজি লওঁ না, if you understand the story here, line to line if you understand,
So aru kiba nubujile loge loge note down korilo ha. Driving from my parents' home to Cochin last Friday. So here jodi eta question ahe, when was the poet driving? Last Friday. Shukurbaror din eta asile. Okay. So driving from my parents' home. Kor pa goisile kobi? Parents or ঘৰৰ পৰা গৈছিলে ক'ত গৈছিলে to Cochin কেতিয়া গৈছিলে last Friday morning yes I saw my mother beside me মই মোৰ মাক আচ্ছা yesterday in my class I gave you the difference between besides and beside কি আছিল এটা beside মানে side out কাষত আৰু besides মানে moreover তদুপৰি right So here see, I saw my mother beside me. So যেতিয়া কবিয়ে যেতিয়া গাড়ী চলাই গৈ আছে মাকক মই beside মানে সাইডত মই দেখিছিলো it is in past tense I saw my mother beside me কেনেকুৱা আছিলে doze doze অর্থ কি do you know doze এই ঝপকি আহে যে ঝপকি ক্লাছত বহি থাকোতে কি হৈ যায় যে মানে যেতিয়া we are very much tired okay আৰু যেতিয়া ঝপকি অহা সিচুৱেচনটো dozing কৰা okay একদম লেথার্জিক হৈ যায় এলাহ লাগাৰ পিছত মানুহক টোপনি যিটো ভাৱ আহে তাক কৈছে ডোজ ওপেন মাউথ কেনেকুৱা আছিলে মুখটো খোলা আছিলে এণ্ড কৈছিলে হার ফেস ashen লাইক দ্যাট অফ আ কর্পস আৰু ফেসটো দেখিবলৈ কেনেকুৱা আছিলে ashen ash মানে কি ash মানে হৈছে ছাই ইউ নো খৰি জ্বলাই দিয়াৰ পিছত যিটো কালাৰ যেটো আহে আৰু ফেসটো তেনেকুৱা হৈছিলে লাইক দ্যাট অফ আ কর্পস মানে ডেড বডি মৰা হবদে দেই কর্পস তো মানুহ যেতিয়া জিন্দা থাকে তেতিয়া চেহাৰাটো কেনেকুৱা থাকে ব্ৰাইট থাকে তেজাল থাকে না আৰু যেতিয়া মৰি যায় কি হৈ যায় খেতা পৰি যায় না কালাৰলেছ হৈ যায় হোৱাইটিছ নিচিনা হৈ যায় না সেইটো কৈছে ashen like that of a corpse and realize with pain আৰু ফেসটো দেখিলে গম পোৱা যায় যে তেওঁৰ জীৱনত কিমান পেইন ফেস কৰিছে আৰু ৰিয়েলাইজ কিমান কৰিছে তেওঁৰ মাকক যেতিয়া ফেসটো দেখিছে বিচাই হোৱা তেতিয়া কবিয়ে ফিল কৰিছে যে she is deciding doze ঝপকি মাৰি আছে যেনে আমি ইয়াৰ পৰা গৰম দিনে সাপোজ তেজপুৰ বা গুৱাহাটী গাড়ীত গৈ বহি আছো এসি নহয় গাড়ী নন এসি গাড়ী যদি আছে কেনেকুৱা অলপ পাছলা এনেকৈ হৈ যায় না তো সেম সিচুৱেচন মুখটো আহে না টোপনি আহোঁতে মোষ্ট অফ দ্য পাৰ্সনছ সবৰ মানে সাপোজ ইউ আৰ লাইং অন দ্য বেড বিছনা যেতিয়া শুই আছো তেতিয়া আৰামছে কিন্তু যেতিয়া বিছনা নখি চকীত যেতিয়া শুই থাকো তেতিয়া কি মুখটো খুলি যায় এনেকৈ থাকে না সেইটো কৈছে যে ওপেন মাউথ হার ফেস ashen like that of a corpse and realize with pain তাৰমানে ফেসটো দেখিলে গম পোৱা যায় যে তেওঁৰ জীৱনত কিমান পেইন মানে সাফাৰ কৰিছে that she was as old as she looked আৰু কি কৈছে কিছুমান মানুহৰ চেহাৰা দেখিলে বয়স কিমান হৈছে ধৰিব নোৱাৰে ৰাইট সাপোজ মানুহজন হৈছে 50 years আৰু চেহাৰা দেখিলে লাগে কেনেকুৱা 30-35 নিচিনা লাগে না ফ্ৰেছ থাকে বাট ইট ৱাজ কন্ট্ৰেৰী টু দ্যাট যেনেকুৱা ফেস তেনেকুৱা ফিল কৰিব পাৰি যে এৰ এজ হৈছে বুলি and that is why when you suffer much when you bodily physically exhausted তেতিয়া হে exhaustion to face আহি যায় মানুহৰ কিমান টায়াৰ্ড হৈছে হে ফেসটো আহি যায় তেতিয়া তাৰ এজৰ লগত accordingly তাৰ কন্ডিশনটো বুজা যায় but few people are the other condition to বুজা নাপায় কিন্তু সি 70 years 65 years যদি দেখিব একদম ব্ৰাইট এনেকুৱা লাগে যেন 50 years দেখা লৰা নিচিনা লাগে ইয়াত কি কৈছে যে and she was as old as she looked but soon কিন্তু সোনকালে কি হল put that thought away কবিয়ে কি কৰিছে লগে লগে এই যে মা বৃদ্ধ হৈ আহিছে মাই নোৱাৰা হৈ আহিছে she has been suffering a lot সেই যেটো চিন্তাধাৰা সোমোৱাৰ লগে লগে কবিৰ কি হৈছে টেনশন হৈ গৈছে ষ্ট্ৰেছ হৈ গৈছে ব্যাড ফিল হৈছে সেইকাৰণে কি কৰিছে হে থটটো put away আতৰাই দিলে মোস্টলি ইট হ্যাপেন্স হিউম্যান সাইকোলজিত কি হয় কোনোবা এটা বেয়া বস্তু যদি আমাৰ মনত যদি আহে আৰু হি যদি ডিপলি পেইন যদি দিয়ে we try to put that thought কি ভাবি আছো মই না we try to put the thought away আমি এটা আতৰাবৰ কাৰণে চেষ্টা কৰো কিয় যিমান ভাবিম হিমান বেছি পেইন ফিল হ'ব হিমান বেছি সাফাৰ কৰি দেন what you did আমি বেলেগ এটা চিন্তাধাৰা লৈ আহোঁ যাতে এই থটটোক মোৰ মনৰ পৰা আঁতৰি যায় and the poets did the same thing কি কৈছে যে put that thought away and looked out at young trees sprinting আৰু নিজৰ সেই থটটোক চেঞ্জ কৰিবৰ কাৰণে সুইচ ওভাৰ কৰিবৰ কাৰণে কি কৰিলে বাহিৰৰ ফালে চালে কিহৰ কাৰণে looked out at young trees sprinting ডেকা মানে জুপুহা সৰু সৰু গছ বিলাক sprinting মানে কি yeah something suppose আমি গাড়ীৰে we are traveling না তো গছ বিলাক কি হয় আমি ৰখি আছো গছ বিলাকে দৌৰি থকা নিচিনা ফিল আহে না that is called sprinting ইয়াত কৈছে দেই so looked out at young
trees sprinting. Now see, অলপ আগত কবিয়ে আগৰ ষ্টেঞ্জাত কি বুলি কৈছিলে এটা ৱৰ্ড ইউজ কৰিছে old আৰু ইয়াত কি কৰিছে young. So there is a stark contrast and comparison between two situations. যে এইটো পৃথিৱীত একেলগে বুঢ়া মানুহ আছে আৰু ডেকা মানুহ আছে এইটো পৃথিৱীত একেলগে এজন সেড মানুহ আছে প্লাস এজন হ্যাপি মানুহ আছে না so her mother beside her she is looking very old but outside to পৃথিৱীত young মানুহ বিলাকো আছে so এফালে যদি নিৰাশাবাদ আছে pessimism যদি আছে বাহিৰত আকৌ optimism আছে আশাও আছে okay so কৈছে and looked out at young trees sprinting the merry children spilling out of their homes merry children মানে কি merry there are two words spelling is different M A R R Y merry মানে কি বিয়া পতা wedding and M E R R Y মানে happy merry okay merry children spilling out their homes spilling out মানে কি spill out কাক কয় এই যে বটলত বেছি পানী দিলে যে spill out হৈ যায় পৰি যায় না so এনেকাকে ওলাই আছে বাচ্চা বিলাক so that situation creates the impression of being very much happy when you are very much exalted. You note down my new words, you can put that in your answer. When someone is very much exalted, jete অনুবাদন jete বেছি happiness হৈ যায় না হি কব নোৱাৰা হৈ যায় না ফট কে তাৰ অ্যাকশন বিলাক ফাস্ট হৈ যায় you see আমি হ্যাপি মুডত যেতিয়া কাম কৰো আমাৰ কামৰ স্পিডটো বাঢ়ি যায় আৰু যেতিয়া আমি স্যাডত থাকো তেতিয়া আমাৰ কামৰ স্পিডটো কমি যায় so here it is said that the merry children because বাচ্চা বিলাকৰ জীৱনতো টেনশন না থাকে না ৰেসপন্সিবিলিটি না থাকে সাফারিং কম থাকে সেইকাৰণে they are very much merry and spilling out of their একদম ঘৰৰ পৰা দৌৰি ওলাইছে but after the airport security check কিন্তু কি কৈছে এয়াৰপৰ্টৰ security checkৰ পিছত that means এই যেটো কাহিনী এতিয়ালৈকে যি ডেসক্ৰাইব কৰিলে কবিয়ে before reaching the airport ৰাস্তাত গৈ থাকোতে এই কথাবিলাক তেওঁৰ মনত পৰিছে আৰু যেতিয়া গৈ পালে এয়াৰপৰ্টত আৰু you know that আমি এয়াৰপৰ্টত গলে মিনিমাম কিমান সময় আগত গৈ চেকিং কৰিব লাগে কিমান you must know that তাৰ লিখা থাকে before 2 hours you have to check in যেনে আমি এতিয়া বাছত উঠিব হলে কোনো আৱাজ আৰৰ কথা নাই ৰখিলো গাড়ী পালো উঠি গলো right for train at least 2-3 minutes to আমি আগত গৈ পাব লাগিব ট্ৰেইন to ধৰিব কাৰণে but if you are going to travel through an airplane কি হ'ব minimum 2 hours আগত আমি তাত গৈ পাব লাগিব কিয় কাৰণ লম্বা লাইন থাকিব সিকিউৰিটি চেকিং থাকিব আমাৰ বোৰ্ডিং পাস ল'ব লাগিব তামজাম বহুত থাকে তো আমাক অকমান সময় লাগি যায় এইটো কাৰণে কি কৈছে যে কৈছে সিকিউৰিটি চেক standing a few yards away অলপ দূৰত yards মানে আমাৰ অসমীয়া তাৰপৰ গজ আগৰ দিনত এটো হিচাপটো হৈছিলে গজ মানে প্ৰায় এক হাত হিচাপক আমি গজ বুলি কওঁ actually this is not a standard unit আমি কিৰে জুকো feet or meter centimeter এনেকে জুকো so yard to আগৰ দিনৰ so standing a few yards away অলপ দূৰত তেওঁ থিয় হৈ আছিল I looked again at her আগত যেতিয়া কাৰত বহি আছিল তেতিয়া ওচৰৰ পৰা চাইছিল এতিয়া অলপ দূৰৰ পৰা চাইছে যেতিয়া সিকিউৰিটি চেক হৈ যোৱাৰ পিছত কাৰণ সিকিউৰিটি চেক হৈ যোৱাৰ পিছত ভিতৰত সোমাব কাক দিয়ে যোন ট্ৰেভেল কৰিব তাকে দিয়ে এ হাংগো পাংগক দিয়ে নেকি লগৰ লগোৱা বিলাকক দিয়ে চামুণ্ডা বিলাকক তো নিদিয়ে না so I looked again at her আকৌ চালো when pale আকৌ দেখিলো মই সেম ফেসে দেখিলো কি pale colorless একদম ৰং উৰি যাও when pale কেনেকুৱা as a late winter's moon আৰু সেই ফেসটো দেখিবৰ কাৰণে কবিয়ে ইয়াত এটা সিমিলি এটা প্ৰেজেন্ট কৰিছে you know what is the difference between simile and metaphor it was in your class 10 book also simile and metaphor it is a poetic device ইয়াক আমি কি কওঁ poetic device sometimes a question may come from here poetic device you write the word okay so simile and metaphor difference কি আছে there is a comparison between two different objects আৰু যেতিয়া হে কম্পাৰিজন কৰোতে as word or like word লগাই কৰে তেতিয়া হ'ব হেতু simile আৰু without writing that if you do the comparison it becomes a metaphor for example my love is like a red rose mostly in my class মই এই লাইনটো কওঁ it's a famous lines of a famous poet my love is like a red rose so ইয়াত simile আছে নে metaphor আছে my love is like a red rose simile comparison between two different objects my love and red rose two different objects দুটা বেলেগ বেলেগ বস্তু আর কম্পারিজন করতে তার ওয়ার্ড যদি এটু ইউজ করা থাকে as or like যদি ইউজ করা থাকে এটু হবে simile for you see here
my love is like a red rose. Like what to use কৰিছে নহয় হেকানে হেটো কৈছে কি simile. আৰু যদি without using the word as or like যদি থাকে তেতিয়া কি হ'ব হেটো metaphor হ'ব. For example, my love is a red rose. Yattu as meaning is same na. In earlier sentence also, my love is like a red rose and my love is a red rose. Kobi ekadai kotha kobo bicharise je mur priyotoma kenukwa red rose or nisena. But in the first sentence, like what to use korise, that is why that is simile. And without writing the like or as, if you compare between two different objects, it becomes metaphor. This is a poetic device. It may come in your exam. Okay. মানে এটা লাইন দি দিব তাৰপিছত সুধিব পাৰে what is the poetic device used in this line এটো হ'ব পাৰে so as a late winter's moon and felt that old familiar act আৰু যেতিয়া মাৰ ফেছত চাইছে আৰু দেখিছে যে late winter's moon বুলি কৈছে তাৰ মানে ঠাণ্ডা দিনৰ একেবাৰে ৰাতিৰ একেবাৰে ঠাণ্ডা পুৰা ঠাণ্ডা দিনৰ একেবাৰে ৰাতি যেতিয়া মুনটো আমি যেতিয়া চাওঁ do you think the moon is very clear to see at that time एकदम क्लियरली देखा जाए क्यों देखा ना जाए बिकॉज ऑफ द वाटर पार्टिकल्स जाक आमी फॉग বুলি কওঁ না এটমস্ফিয়াৰত ফগি হৈ থাকে সো ধুন্দলা ধুন্দলা দেখায় না অকমান মানে গুটে ক্লিয়ারলি নেদেখায় তো ইয়াত কিছে কি যে লেট উইন্টার্স মুনৰ তাৰ মানে মাৰ ফেসটো এতিয়া মই দূৰৰ পৰা চাওঁতে ভালকে দেখা পোৱা নাছিলো আৰু এনেকুৱা লাগিছিলে মানে যেটো গ্লোই ফেস হে গ্লোই ফেসটো নাছিলে যেনেকে ব্ৰাইট মুনৰ ফেসটো থাকে আৰু লেট উইন্টার্স মুনৰ যেটো ডিফারেন্স আছে হে গ্লোই ফেসটো নাছিলে সো a late winter's moon and felt that old familiar act mane ki pain jene amar headache boli kona to some you know the comedy about this word ei je amar 2 3 4 bachcha bilaga hai suppose headache to hua nai to class koribo mon joa nai I go headache sorry headache enage koi na so koise je felt that old familiar act there is a probable question from here okay ki what was the old familiar act of the poet to yet old familiar act ki hobo etia eta pain feel korise because her mother is getting old and maybe she has a fear ki fear ase aru hoyto 2-4 বছৰৰ পিছত মাকজনী মৰি যাব that is a fear আৰু এই ফিয়াৰটো তেওঁৰ চাইল্ডহুডতো আছিলে দ্যাট ইজ ওয়াই ওল্ড ফেমিলিয়াৰ এক্ট ফেমিলিয়াৰ মানে কি চিনাকি আগত যেটো আছিলে সেম টাইপ অফ আহিছে কেনেকুৱা আগত যেতিয়া বাচ্চা সৰু থাকে তেতিয়া মা কৰবাত গুচি গলে ৰাতি বাচ্চাটো কান্দিবলৈ ষ্টাৰ্ট কৰি দিয়ে ভয় কৰে কিয় মা কৰবাত গুচিয়ে গল নেকি ঘূৰি নাহিব নেকি it's a environment it's a situation of being very uncertain na সৰু বাচ্চাই নাজানে না মাকো ঘূৰি আহিব বুলি আম্মা ওচৰত থাকিলে টোপনি লাগিব না থাকিলে টোপনি নাহে হয় না কান্দিলেও তাক কনসোলেশন কোনে কৰিব কনসোল কোনে কৰিব মায়ে কৰিব আৰু অল অফ টাইমৰ কাৰণে মা চকুৰ পৰা যদি আতৰি যায় হি ভয় কৰিবলৈ ষ্টাৰ্ট কৰি দিয়ে and that childhood that suffer that feelings she had when she was a child মাৰ কাৰণে আৰু এতিয়া কিন্তু old age to same type of feeling আহিছে যে but that time it was just an imagination that was an illusion childhood এটা illusion হয় ভালকে বুজি নোপোৱাৰ কাৰণে ভয় হয় এটা বুজিলৈ ভয় হৈছে কি মা হয়তো মৰি যাব বা গুচি যাব she will pass away আৰু জীৱনত মা কাকো মই লগ নাপাম হে ভয়টো কাৰণে কৈছে কি old familiar act my childhood fears আৰু হে ফিয়াৰটো কিটো childhood fear কোনটো ফিয়াৰ সৰু কালতো মই ভাবিছিলো মা will leave us মা কমন সময় নাই যদি মা হেৰাই গল নেকি গুজি গল নেকি ভয় আৰু এতিয়াতো মা because of old age because of aging সদায় দিনৰ কাৰণে যাব ইট ইজ certain না so that childhood fear আকৌ ঘূৰি আহিছে মনত কৈছে my childhood fear but all I said was কিন্তু এই গোটেইখিনি হোৱাৰ উপৰিও moreover above all these situations sufferings মই কি কলো I said was see you soon ama মা তোমাক আকৌ লগ পাম দেখা পাম তাৰ মানে কি रात जितनी भी गहरा क्यों न हो उजाले का भरोसा कुछ तो होता है ना तो माँ तुमक मैं आपको देखा पाऊँ maybe two things are there maybe the poet is certain that she will not meet her mother again in her life in future or maybe ki consolation diyase mono understood consolation diyase nijer mono she can't imagine her life without her mother কিন্তু কবতো নোৱাৰে না কব পাৰিম জানো মা মৰি যাব দেতা মৰি যাব কবতো নোৱাৰে না so she is getting consolation with herself
সেইকাৰণে ভিতৰত নিজেই কৈ আছে যে all is well, all is well. আমি চাইছো না 3 days all is well. So she is saying see you soon amma, মা তোমাৰ লগত আকৌ এবাৰ দেখা হ'ব, সোনকালে দেখা হ'ব. All I did was smile. তাৰপিছত মই কি কৰিলো, মা দূৰত সিকিউৰিটি চেকৰ পিছত হেপালে সোমাই গ'ল আৰু দূৰৰ পৰা চাই মই কি কৰি আছো, I smile and smile. মই হাঁহিলো আৰু হাঁহিলো. You see, is the point ended there? No. Dot. Right? It means what? ক'ব লগা কথা বহুত আছিলে কিন্তু মই ক'ব নোৱাৰা হৈছো and I stopped here. Sometimes what happen? Silence speaks louder than the words. কেতিয়াবা হয় না, মই চুপ থাকিলে মই কোৱাতকৈ বেছি ডাঙৰ গ্ৰেভ চিটুৱেশ্যন হৈ যাব. ছাপ'জ মোৰ খং উঠিছে আৰু মই মুখেৰে ক'লেতো বস্তুটো লাইট হৈ যাব, কিন্তু মই নকওঁ আৰু চুপ হৈ থাকোঁ, তেতিয়াহ'লে সেই বস্তুৰ চিটুৱেশ্যন আৰু বেছি চিৰিয়াছ হৈ থাকিব. মই যিমান দেৰিলৈকে চুপ হৈ থাকিম সিমান দেৰিলৈকে আৰু বেছি চিটুৱেশ্যন হৈ কি হ'ল বুজিয়ে নাপালোঁ একোৱে. বাট ইফ আই স্পীক আউট তেতিয়াহ'লে আকৌ বস্তুটো কম্প্ৰমাইজত আহি যায়. চ' হিয়াৰ টু বি কণ্টিনিউড মানে কি, যে কবিয়ে এই কথাটো একচেপ্ট হয়তো কৰি লৈছে যে শ্বি উইল নেভাৰ মিট হাৰ মাদাৰ ইন ফিউচাৰ, আৰু মানুহটো জিন্দা থাকিব লাগিব, কোনোবা গুচি গ'লেতো আমি গুচি যাব নোৱাৰোঁ, তাৰ কাৰণে স্মাইলিং এণ্ড স্মাইলিং. দিছ ইজ অলছ' আ পয়েটিক ডিভাইচ. যেতিয়া আমি ৱৰ্ডৰ ৰেপিটেশ্যন কৰোঁ, ছাপ'জ ৱৰ্ডৰ ৰেপিটেশ্যন, তেতিয়া কি হয়, বস্তু এটাক আমি অভাৰ ফ'ৰ্চ দি কোৱা বুজায়, যেতিয়া ইয়াত ছাপ'জ এণ্ড আই ডিড ৱাজ স্মাইল, কৈটো ডট দিয়া নাই, এণ্ড আই ডিড ৱাজ স্মাইল এণ্ড স্মাইল তিনিবাৰ ইউজ কৰিছে কিয়, কাৰণ সেই বস্তুটোক বেছি চিৰিয়াছলি প্ৰেজেণ্ট কৰিবৰ কাৰণে দিছ ইজ এ পয়েটিক ডিভাইচ. তেতিয়া কি কৰা যায়, তাক ৰিপিটেশ্যন কৰা হয়. ফৰ এক্সাম্পলটো পাহৰি গ'লোঁ, ক'লোতো হয় মই T.S. Eliotৰ S.T. কলেজৰ পয়েমৰ এটা পাৰ্ট আছিলে, মই পাহৰি গ'লোঁ. All the birds sing. এটা গান এটা আছে, এইটো মই কৈ দি আছোঁ দেই. জানম দেখ লো মিট গই दूरियां, मैं यहाँ हूँ, कैसी सरहदे कैसी मजबूरियां, मैं यहाँ हूँ. तो सेम वर्ड इज रिपीटेड बारे बारे क्यों, একবাৰ ক'লে তো কবিয়ে হৈ গ'লেহেঁতেন মই यहाँ हूँ, কাম খতম, পইচা আজাম, বুজিছে নেকি, নাই কোৱা, বাৰে কৈছে মানে কি আই এম এভৰিৱেৰ অফ ইউ. তো পয়েটে এটা পয়েটিক ডিভাইচ ইউজ কৰিছে, ইয়ে কোৱা নাই মই সব জগহ পে হুঁ তোমাৰা, জানম দেখ লো মিট গই দুৰিয়া, এনেকৈ কোৱা নাই না. কিন্তু হি একচুৱেলি ৱান্টছ টু মিন দ্য सेम थिंग कि मैं सर्वोपरि हूँ, सर्वत्र हूँ. उसको समझाने के लिए एक ही वर्ड को रिपीट किया है, मैं यहाँ हूँ. जब हम जितने हमें गान तो गाओ ना, मैं यहाँ हूँ, सपोज आई थिंक द पर्सन इज हियर, एवरी टाइम आई डोंट पुट हिम हियर, मैं यहाँ हूँ. When you say the words ना, automatically your feeling will be changed. मैं यहाँ हूँ, एने क्या आहिबो ना, फील तो एने क्या आहिबो. It means what? Finally he is trying to make you understand that I am everywhere of you. So this is a kind of poetic device. Why I am telling is this is not important for your higher secondary final. Why I am telling, suppose one of you may write poem in your future na, ho pare na, konobai kobita likhibor mon jabo pare. Many scientists are there who are good poets, many engineers are there who are good poets, many police officers are there who are good writer. আছে তেনে অসমতো আছে, বাহিৰতো আছে না, ডক্টৰ আছে যোনে ৰাইট. So you may be in any profession but you may have a passion for writing. At that time you have to use this poetic device. কিয়, তেতিয়া পইণ্টটো বেছি ভাল হয়. নহ'লে চিম্পলি হলিৰাম মুণ্ডা চলাই হিৰো হণ্ডা সকলোৱে কয় তাক গাঁৱলীয়া গুণ্ডা, এনেকুৱা হ'লেতো নহ'ব, হয় নাই. মই লিখিলেও বেষ্ট লিখিব লাগিব যে দিছ ইজ দ্য পইম উইচ আই ৰট when I was in class 8 and fortunately this was my first point. হলিৰাম মুণ্ডা চলাই হিৰো হণ্ডা সকলোৱে কয় তাক গাঁৱলীয়া গুণ্ডা. তো এনেকৈতো লিখিলে সদায়তো নচলিব, এইটো ফাৰ্ষ্ট পইণ্টটো চলি যাব পাৰে, হয় নাই. So this is what we ended here about my mother at 66. Do you have any question regarding here? কাৰোবাৰ কিবা question আছে? নাই?
So let us discuss the questions, those are given here. Okay, what is the kind of pain in act that the poet feels? ইয়াত যে যেটো পেইন আৰু একৰ কথা কৈছে কি ধৰণৰ পেইন ফিল কৰিছে ইয়াত? Basically the pain is her mother is leaving her. Two types of leaving are there. Physically also leaving, and maybe the poet is afraid of যে চিৰদিনৰ কাৰণে for good she will be leaving. So that kind of ache and pain the poet is feeling. Okay. Next, why are the young trees described as sprinting? Why are the young trees described as sprinting? Young trees are sprinting kora kya bujhaise? Because young trees represents the youthfulness. Young trees ki korise? Youthfulness dekhaise. Aru youthfulness means what? Energy, vigor. Right? Understood? So, ডেকা কাল মানে কি? ডেকা কাল মানে হৈছে এনার্জি, ফুল অফ এনার্জি, জজবা থাকে, কিবা কৰাৰ কাৰণে হাক এটা থাকে। সো সেইকাৰণে কৈছে ইয়ং ট্ৰিজ স্প্ৰিণ্টিং। তো স্প্ৰিণ্ট কোনে কৰে? হোৱাট ইজ দ্য মিনিং অফ স্প্ৰিণ্টিং? শৰ্ট, ফাষ্ট, ৰেচ, ৰানিং। আৰু ৰানিংটো ইয়ং এজত বেছি হয়, এজ হোৱাৰ পিছত ৰানিংটো আৰু নহয়। দেট ইজ ৱাই ইট ইজ ডেছক্ৰাইব এজ স্প্ৰিণ্টিং, বিকজ when you are young you run for everything. When you are young, you run for your aim of your life. है ना, सब मैं কৰিব পাৰিম, মোৰ লগত শক্তি আছে, সামৰ্থ্য আছে, মই সচিন তেণ্ডুলকৰো হ'ব পাৰিম, মই জুবিন গাৰ্গো হ'ব পাৰিম, সব হ'ব পাৰিম নিচিনা লাগে। বাট আফটাৰ আ চাৰ্টেন এজ আমি বুজি পাওঁ যে আমি কি হ'ব নোৱাৰোঁ, ৰাইট? চ' এইকাৰণে কৈছে why are the young trees described as sprinting, and why has the poet brought in the image of the merry children spilling out of their homes? কিয় কৈছে এইটো ইমেজটো, সেই চিত্ৰকল্পটো কিয় আনিছে? টু কম্পেয়াৰ বিটুইন আ পাছিং লাইফ এণ্ড আ কামিং লাইফ। এই যিখিনি ৱৰ্ডছখিনি মই কৈ আছোঁ না, এইটোৰ পৰা আনচাৰটো হৈ যাব। বিকজ টু কম্পেয়াৰ আ পাছিং লাইফ এণ্ড আ কামিং লাইফ, এণ্ড পাছিং লাইফ ইজ অফ হাৰ মাদাৰ্ছ, for which she is very much serious and afraid of, and coming life of the young kids, those are playing outside, still they have age to live. সিহঁতৰ এতিয়া বয়স আছে জীয়াই থকাৰ কাৰণে। এইকাৰণে কৈছে কি যে স্পেলিং আউট দিয়াৰ হোমছক তাত কি কৰিছে, ইমেজটো আনিছে। দিছ ইজ একচুৱেলি আ কম্পেৰিজন, আ কণ্ট্ৰাষ্ট বিটুইন অল্ড এজ এণ্ড young age, bygone days and coming days. Okay, so why was the mother being compared to the late winter's moon? এইটো তো একদম কমন কুৱেশ্যন হয়। লেট উইণ্টাৰ্ছ মুনৰ লগত কম্পেয়াৰ কৰিছে, কাৰণ যেনেকুৱা লেট উইণ্টাৰ্ছ মুন কালাৰলেছ থাকে, হেজি থাকে, ব্ৰাইটনেছটো নাথাকে, ঠিক তেনেকে পইণ্টৰ মাদাৰৰো একে কণ্ডিশ্যন আছে। বিকজ शी इज इन द एज ऑफ 66 and she have already lost the brightness of her face because of the pain of her life. So যেনেকে লেট উইণ্টাৰ্ছ মুনৰ কালাৰলেছ হৈ থাকিব, হা, ই এটা মানে ক্লিয়াৰ পিকচাৰ দিব নোৱাৰে, ঠিক তেনেকে সপোজ এটা বুঢ়া মানুহ এজনে এটাই পিকচাৰ দিব পাৰিব, ক্লিয়াৰ পিকচাৰ কি, he will die. But at a young age, বিভিন্ন পিকচার দিব পারে। He may be a doctor, he may be an engineer, he may be a civil service officer, he may be a writer, বিভিন্ন পিকচার থাকে। So এইখানে কৈছে ইয়াত যে লেট উইণ্টাৰ্ছ মুনৰ লগত কম্পেয়াৰ কৰা হৈছে। You understood what I say? Yes, sir. What do the parting words of the poet and her smile signify? কি কৈছে পার্টিং ওয়ার্ড মানে কি? পার্টিং ওয়ার্ড মানে কি? এই যে টাটা কৰোতে যেটো শব্দ কৈছিলে, কি কৈছিলে? সি ইউ সুন আম্মা, রাইট? এন্ড স্মাইল সিগনিফাই, দুটা কি সিগনিফাই কৰিছে? পার্টিং ওয়ার্ডে কি সিগনিফাই কৰিছে? ইট সিগনিফাইজ দ্যাট মেবি শি উইল নট মিট হার মাদার ইন ফিউচার अगेन, বাট স্মাইলে কি কৰিছে? স্টিল দেয়ার ইজ আ হোপ, দ্য poet is still bearing a hope of meeting her mother in her near future. So two things are running parallelly here, Nirahabad or Ahabad. That means optimism and pessimism parallelly going on. So parting words of the poet or smile to signify korise. That means the poet is expecting her mother to meet in future, but there is rare chances of meeting her. Hey jitu thought ase hetu ta signify korise. I hope you understood all. Yes, sir. Is it clear? Yes, anything you want to ask? No? Jodi ekunai, so we can wind up the class. Okay then, thank you very much for being with me. We will meet again in our next class. Kiba query thakile janabo.
কমেণ্ট শ্বেয়াৰ লাইক আপোনালোকে নিশ্চয় কৰিব আই হোপ এণ্ড ছাবস্ক্ৰাইব দ্য চেনেল যাতে ফিউচাৰত আমি এইবিলাক বস্তু আকৌ পাই থাকোঁ বিকজ আই উইল এক্সপ্লেইন অল দ্য কুৱেশ্যন অল দ্য চেপ্টাৰ্ছ ইন মাই লাইভ ক্লাছ ইভেন আই উইল গো ফৰ দ্য আদাৰ subjects also later on gradually.